নমস্কাৰ, স্বাগতম জনাইছো আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলোৰে ভাল। আজি নতুন ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ। বহুত দিন গেপ হৈ গ'ল ব্লগ বনোৱাত, আচলতে কম বাৰু লাহেকৈ। এতিয়া মানে জাষ্ট স্কুলৰ পৰা এয়া পাইছোঁহিয়ে, যাবৰ সময়ত ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰিম, কিন্তু ইমান লৰালৰি হ'ল, এফালে গাড়ী আহি ৰখি আছেহি, সেইকাৰণে নহ'লে আৰু। আৰু বহুত গৰম, এয়া আহি পেলাই পাইছোঁহিয়ে, কাপোৰ কানি সলাই লওঁ। চাওঁ জিলমিল যেনেকৈ আমাৰ জিলমিল আহি গ'ল, আগে আগে হয় নে? এফালে চুৰি কি হ'ল, চুৰি কি হ'ল? আৰু আজি আমাৰ ঘৰলৈ নতুন বস্তু এটা আহিব, কি আহিব লাহেকৈ ক'ম বাৰু। কৈয়ে দিলে জিলে, জিলে কৈয়ে দিলে, মই ভাবিছিলোঁ লাহেকৈ ক'ম, জিলে ছাৰপ্ৰাইজটো কি কৰি দিলে, জিলে ছাৰপ্ৰাইজ নাইকিয়া কৰি দিলে। সেইকাৰণে চাই থাকক, আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ, এনেকৈ শেষলৈকে চাব কি কি পাৰোঁ দেখুৱাম বাৰু। লাহে লাহে সকলো কৈ থাকিম, প্ৰথমতে মুখাত ধুই লওঁ, গৰমত একদম কিবা লাগি আহিছে আৰু। চাই থাকক, ভাত ৰান্ধিবলৈ লৈছোঁ পিছবেলা খাবৰ কাৰণে। তিয়ঁহৰ চব্জি খাই ভাল পায় নাই বাৰু? তিয়ঁহৰ চব্জি ধুনীয়াকৈ নহৰু আদা জলকীয়া দি পিনি বনালে অলপমান পকা নিচিনা যিটো তিয়ঁহ, খাবলৈ ভাল লাগে। তাৰপিছতে সেয়াকে আজি বনাওঁ, আৰু বতৰটো অকণমান বেয়া কৰিছে। বতৰটো অকণমান বেয়া কৰি আনিছে, এইফালে জিলমিল টোপনি গ'ল। তাই আচলতে গাটো সম্পূৰ্ণ সুস্থ নহয়, আমাৰ পৰিয়ালটোৰ গোটেইকেইটাৰে মানে ভাইৰেল হৈ পেলাই পূৰা এসপ্তাহতকৈ বেছিয়ে বেমাৰত পৰিলোঁ গোটেইখিনি। তো সেই অকণমান সুস্থ হৈছে আৰু, স্কুলো ক্ষতি হ'ল বহুত দিন, এসপ্তাহমান স্কুল যাবই নোৱাৰিলে, আৰু মোৰো গা বেয়া আছিলে। সেয়া আৰু এতিয়া অলপ ভাল পাইছোঁ, সেইকাৰণে ব্লগবোৰ দিয়াও অনিয়মীয়া হৈছিলে, আৰু আজি সেইকাৰণে ভাবিছোঁ অকণমানকৈ আৰু কৰিছোঁ, কি পাৰোঁ আৰু। চাই থাকক, মই এতিয়া বনাই লওঁ, চাই থাকক আৰু, চাই থাকক আৰু। এফালে মানুহজন আহি পালেহি ন, আজি নতুন কিবা এটা আহিব বুলি কৈ আছিলোঁ, পিছত ক'ম বুলি জিলমিলে খপককৈ কৰিলে টিভি আহিব আকৌ। অনলাইন দিছোঁ, এতিয়ালৈকে আহি পোৱাহি নাই, আৰু ভালেই হ'ল তেওঁ পালেহি, নহ'লে মই চিন্তা কৰি আছিলোঁ কেনেকৈ বা কি হ'ব, কাৰণ আমাৰ পুৰণা টিভিটো মানে এক্সেঞ্জ কৰি পেলাই লোৱা হৈছে সেইটো। এই কামটোৰ কাৰণে অকণমান জল্দাজল্দিকৈ আহিবলগীয়া হ'ল, আজি সোনকালে আহি পালোহি, আমাৰ শ্ৰীমতীক অলপ সহায় কৰি দিওঁ। বেমাৰত পৰিলোঁ বুলি কৈছোঁ গোটেইখিনি, তেওঁৰ কাহ পুৰা ভাল হোৱাই নাই, কাহ জ্বৰ প্ৰায়বিলাকৰ আৰু, এতিয়া বতৰৰ বেমাৰ বুলি ক'ব লাগিব। আজি বতৰটো অলপ ডাৱৰীয়া কৰি আনিছে, বৰষুণ দিব। মই তিয়ঁহৰ চব্জি বনাম, ঘৰৰ তিয়ঁহ, এই আমি মাখি ধৰা কৌশলটো দেখুৱাব লাগিব নহয়। এতিয়া আনিছে যিবিলাকৰ ঘৰত মাখিৰ সাংঘাতিক উপদ্ৰৱ হয়, মাখি বাঢ়ি যায়, এতিয়া মাখি কেনেকৈ নিৰ্মূল কৰিব পৰা যায় আপোনালোকক দেখুৱাইছোঁ আৰু। দৰৱটো আনিছে নি? দৰৱটো আছে। কেৰাহীত তেল দি কেইটামান পাঁচফোৰণ দি দিছোঁ, আৰু পাঁচফোৰণকেইটা দিয়াৰ পাছতেই পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি অকণমান দেৰি ভাজি লৈ পেলাই আদা আৰু নহৰুৰ লগতে দি দিম। তিয়ঁহৰে ভাজিখন খাই খুব ভাল লাগে, গৰমৰ দিনত তিয়ঁহ ওলাই ঘৰতো থাকে বা দোকানৰ পৰা অনা যায়, এনেকৈ বনাই পেলাই নাই খোৱা যদি এবাৰ খাই চাব, খাবলৈ ভালেই লাগে। আৰু এইফালে আলু আৰু তিয়ঁহ এনেকুৱা চাইজতে কাটিছোঁ, বৰ বেছি মিহিও নহয়, বৰ বেছি ডাঙৰো নহয়। আৰু এতিয়া ইয়াতে হালধি নিমখ সেইখিনি গোটেইখিনি দি দিব লাগিব। এইফালে তিয়ঁহখিনি ধুনীয়াকৈ উতলি আছে, পানী দি দিলোঁ সিজিবৰ কাৰণে, তেতিয়া ধুনীয়াকৈ চফ্টকৈ মানে পূৰা কোমলকৈ সিজি যায়। আৰু এইফালে পায়স অকণমান বনাই আছোঁ। তিয়ঁহৰ চব্জিখিনি অলপ সিজু সিজু হওঁতে মছলাখিনি দি দিছোঁ, মছলাৰ ভিতৰত মই অকল মিট মছলা অকণমান দিছোঁ, আৰু লগতে দিছোঁ এয়া কাশ্মীৰী ৰেড মিৰ্চ পাউডাৰ। তিয়ঁহৰ চব্জিখিনি অলমষ্ট হৈয়ে গ'ল, যিমানখিনি জোল কৰি ৰাখিব বিচাৰে সিমানখিনি জোখত ৰাখিলেই হ'ল। আৰু এইফালে আমাৰ টিভি আহি গ'ল, এইটো পুৰণা টিভিটো যিটো এক্সচেঞ্জ কৰা হ'ব, আৰু এইটো নতুন টিভি থমছন কোম্পানীৰ। আৰু এইফালে ৰণে আহি পেলাই ইমানেই এক্সাইটেড, ইউনিফৰ্ম নুখোলাকৈ আহিয়ে মানে চিধাই দেখিলে দিবলৈ আহিলে,
হি পুরা নিজে খুলিবলে লাগি গৈছে নতুন বস্তু এটা ঘরলে আহিলে আসলতে হৰু ডাঙৰ সবৰে ভাল লাগে আৰু বহুত দিনৰ পৰা ভাবি আছিল এটা ডাঙৰ টিভি লম বুলি ফাইনালি ললো আৰু আৰু এফালে আমাৰ টিয়হৰ সবজি হৈ গল মই এনেকে থুপথুপিয়াকে ৰাখি দিও সবজিখিনি খাবলে খুব ভাল লাগে এনেকে আৰু এফালে বনাই আছিলোঁ পায়স পায়সখিনিও হৈ গ'ল গাখীৰ বহুত ঘৰত জমা হৈ গৈছিলে সেইকাৰণে ভাবিলোঁ পায়সকে বনাই দিওঁ মাখি মৰা উপায় এটা যে আপোনালোকক দিম বুলি কৈছিলোঁ সেইটো হৈছে এইটো চাওক কিমান মাখি মৰি আছে এয়া আপোনালোকে চিনি পাইছে চাগে নিগনি ধৰিবলৈ যে এনেকৈ এখন আঠা লগা কিতাপ পায় কিনিবলৈ দোকানত সেইখন আনি পেলাই অকল আপোনালোকে নিগনিয়ে ধৰা নহয় এই এনেকৈ মেলি থৈ দিলে যদি বহুত মাখিৰ উপদ্ৰৱ হৈছে মাখিবোৰ নিজে নিজে আহি ইয়াত লাগি মৰি যায় চাওকচোন কি সুন্দৰ উপায় নতুন টিভিৰ পাৰ্টি চলিছে এইফালে এফালে মেইন মানুহজন দেই লগালে এতিয়া লগাই মেলি কষ্ট কৰি মেলি সেইকাৰণে ধুনীয়াকে পায়স আৰু পায়সটো পিছে মই বনাইছো বাকী লালমোহনটো কিনা নহয় নহয় তাৰপিছতে এইফালে আমাৰ নতুন টিভি নাছিলে ঘৰ আগৰটো স্মাৰ্ট টিভি নাছিলে আৰু ফুল এইচ ডিও নাছিলে এইচ ডি ৰেডি আছিলে এইটো ফুল এইচ ডি তাৰপৰা এতিয়া চাম আৰু চিনেমা চাব নেকি নেটফ্লিক্সত ৱাইফাইটো ভালকে যাব নহয় ৱাইফাই কিনি নল'লে নাই কিন্তু ভাল এটা হেৰি কিনিবলৈ গ'লে আকৌ এইটো চাইজত মানে দামটো বেছি আমাৰ জিলা ভাল লাগিছে নাই টিভি নতুন টিভি লাগিছে বহিয়ে আছে জিলা চাবলৈ বুলি হয় নে কি খাইছে অ'লিক্স খাইছে আমি খাবলৈ লৈছোঁ এতিয়া চাহকাপ লাল চাহ চেনি নিদিয়া মিঠাই আৰু পায়সৰ লগত পায়স সিহঁতি আপুনি খালেই এইফালে ৰণেও পঢ়ি আছে কিতাপ জিলমিলৰ হোমৱৰ্ক আছিলে হোমৱৰ্কৈ হ'ল ন আজি জেদখিনি খালি অকণমান বেয়া হৈছে আকৌ লিখিব লাগিব দেই আজি নতুন টিভি আহিছে যে সেইকাৰণে বোলে পঢ়ি লৈ পেলাই বোলে টিভি চাব অকণমান দেই হয় নে চাহকাপ খাই লওঁ ধুনীয়াকে তাৰপিছত এইটো লোৱা সুদাই সুদাই নাখায় না আজি ৰাতি লুচি বনাওঁ বুলি সেয়া লুচি বেলি লৈছোঁ তাৰপৰা চব্জি মই একো বনোৱা নাই চব্জি এইফালে গৰম হৈছে কাবেলি বুটৰ ঘুগনি মায়ে দি থৈ মায়ে মানে বনাই পেলাই দি পঠিয়াইছে পাপাৰ হাতত গধূলি সময়তে সেই চব্জিখিনি দিয়াৰ কাৰণে ভাবিলোঁ লুচিকে বনাওঁ আৰু মাকৰ ঘৰৰ ওচৰতে হোৱাৰ প্লাছ পইণ্ট সেইটোৱেই কেতিয়াবা কেতিয়াবা মন চন নাথাকিলে বনাবলৈ মন নাথাকিলে সেইফালৰ পৰা পাই যোৱা হয় আৰু বেমাৰ হওঁতেও মায়ে পূৰা চব্জি তব্জি বনাই মেলি দিলে যিহেতু মুখৰ টেষ্টটো বেয়া হৈ থাকে বনাবলৈও মন নাথাকে তো কোনোবাই কিবা এটা বনাই দিলে বেলেগৰ হাতেৰে খাই কিবা এটা ভালো লাগে তেনেকুৱা সময়ত সদায় সদায় একেধৰণেনো কিমান খাই থাকিম নিজে বনাই বনাই সেইকাৰণে আজি লুচি কেইখনমানকে বনাওঁ তাৰপৰা চব্জি আছে কি কৰিছা অ' এই তেল লাগিব চব্জি লাগিব পানী হয় চব্জিও লাগিব পাৰে আজিলে ৰুটি খাবনে কামটো আছেগৈ ভাল হ'লে ভাইৰেল হ'লে ভাল হ'লে বহুত টাইম লাগে ঘূৰি ঘূৰি হৈছে এইফালে এইখিনি চব্জি অলপ গৰম কৰি থৈছোঁ অথনি বনাই দিওঁতে তেতিয়া পূৰা গৰম হৈ আছিলে কিন্তু তেতিয়াতো খোৱা নহ'লে সেইকাৰণে এতিয়া ঠাণ্ডা ঠাণ্ডাকৈ ভাল নালাগিব অলপ গৰম কৰি ল'লোঁ
জিলমিলক স্কুলৰ পৰা আনিলোগে কালি ভিডিওটো আসলতে আঠৰুৱা হৈ থাকিলে হেকানে আজি আকৌ এখিনি কৰি পেলাই বুলি কমপ্লিট কৰিলো আসলতে আজি গাটো ইমানটা ভাল নহয় গাটো মানে সম্পূৰ্ণকে হে বেয়া হোৱাৰ পৰা অলপ অলপকে সম্পূৰ্ণ মানে পুৰা ভাল হোৱা গৈ নাই মূৰটো আসলে মোৰ প্ৰেছাৰটো লো হৈ আছে জ্বৰ হোৱাৰ পৰা প্ৰেছাৰটো লোৱে হৈ আছে মানে এবোৰ দৰৱ সব খাইছো যদিও হেৰি হোৱা নাই আৰু প্ৰেছাৰটো লো হোৱাৰ কাৰণে মানে মূৰটো বিখাই থাকে এবোৰ এনেকে বিখ হৈ থাকে আৰু মূৰটো ভাল লাগি নাথাকে সেইকাৰণে আজি ডাক্তৰক আকৌ এবাৰ দেখুৱাই আহিলোঁ জিলমিলক আনি পেলাই যাওঁতে তাৰপিছতে মেডিচিন দিছে এফালে ভিটামিন টেবলেট দিছে তাৰপিছতে টেবলেট দিছে আৰু জিংকোভিট এটা দিছে মাল্টিভিটামিন তাৰপিছতে কণী খাবলৈ কৈছে ডেইলি এটা এটা সেয়াই আৰু তাৰপিছতে ভাতটো বনালোহি আহি পেলাই একেবাৰে কৰিবলৈ মনেই যোৱা নাই গাটো মূৰটো বহুত বিষোৱা নিচিনা লাগি আছে কিন্তু খাবলৈতো বনাব লাগিবই সেই আৰু এতিয়া এই ৰণো পালেহি আহি পেলাই তাৰপিছতে ভাতটো খাই লওঁ আৰু বাঢ়িছোঁ ইফালে আজি বিশেষ তেনেকৈ একো বনোৱা নাই তিতা কেৰেলা ভাজিয়ে বনাইছিলোঁ আৰু পটল ফ্ৰাই কৰা আছিলে অথনি আৰু অমিতা দালি তাৰপিছতে বইল কণী সেনেকৈ তাৰপিছতে সেয়াই আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ আচলতে গাটো ভাল নোহোৱাৰ কাৰণে কেনেকৈ কি কৰিম কি দেখাম একো ভাবিয়ে নাই পোৱা কিন্তু ভিডিঅ'টো যিহেতু শেষ কৰিবই লাগিব সেইকাৰণে এনেকেই আপোনালোকক কৈ দিছোঁ আৰু পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব আজিলৈ আহিছোঁ বাই বাই